হ্যালো এভরিওয়ান, গুড মর্নিং। আর আপনাদের সকলকে পুনর্বার মো চ্যানেলের অন্য একটা ভিডিওলে স্বাগতম জানাইছো। আর এয়া দেখিছে পোয়ালি উঠি গল, উঠিলে তো রাতিতে উঠিলে, আর এতিয়া পোহর হলত মই অকনমান লৈ আনিছো দেউতাক শুবলে, মানে দেউতাকক শুবলে দিছো অকনমান টাইম, মানে সি যেতিয়া হাড় পাইছিলে তেও রখি দিছিল, আর এতিয়া মই অকনমান রখি দিছো যেতিয়া শুই লক, কারণ টোপনি ক্ষতি দুইটারে হয়েছে, গতি সেইকারণে মই তাক অকনমান এনেকে লৈ আনিছো আর উঠাই পেলাইনি বিছনারপরা। আর এতিয়া অকনমান তার হইতে খেলি লও, তাক অকনমান খেলাও, তারপিছতে কি হয় বাকি কামখিনি কেনেকে কি করো সকলোখিনি আপনাদের দেখাই থাকিম। আর এয়া অকনমান তার হইতে বিছনাখনতে অকনমান খেলিছো, আর সি দেখিছে কিমান ফুর্তি, একেবারে তাক বিছনারপরা উঠাই আনিলে রাতেপা সি খুব ভাল পায়, আর অকনমান এনেকে তার হইতে খেলি লও। আর এতিয়া আহিছো অন্যদিনার দরে পাকঘরলে, আর এতিয়া পাকঘরত যেখানে বাসন বর্তন আছে সেইখিনি ধুই লৈছো, আর এতিয়া মানে দেহা শুলে অকনমান তাক খুয়াই থৈছো, খুয়াই পেলাইনি এতিয়া মই আহিছো পাকঘরলে, এইখানে বাসনখিনি ধুই লও। বাসনখিনি ধোয়ার পিছত আর ঘর ঝাড়ু দিয়া, কাপড় জপা, এইবিল কাম তো সকলরে থাকে, আর গতি মই সেইখিনিকে আপনাদের দেখাম, যেহেতু মই এইকদিন ডেইলি ব্লগ দিম বলে ভাবিছো, এসপ্তাহের চ্যালেঞ্জিং ভিডিও লৈ আনিছো আপনাদের মাজলে। এইখানে বাসনখিনি এটা ধুই লৈ পেলাইনি পাকঘরটো ভালকে পরিষ্কার করে লও, তারপর বাকি কি হয় দেখা যাব। আর আপনাদের মোৰ লৰাটোৰ মাতটো শুনি থাকিব পাৰে দেই, মানে মই যেতিয়া ভয়েস অভাৰ দিছোঁ সি ওচৰতে আছে, সি কলকলাই আছে, মানে মুখেৰে কিবা কিবি কৈ আছে, আৰু সেইকাৰণে মোৰ মই এতিয়া কথাখিনি কৈ থাকোঁতে তাৰ মাতটো আহিব পাৰে, গতিকে আপোনালোকে বেয়া নাপাব। আৰু এয়া মোৰ ধুনীয়াকৈ পাকঘৰ চাফা কৰা হৈ গৈছে, আৰু গেছটো ধুনীয়াকৈ মোহাৰি লৈছোঁ, আৰু এতিয়া যাম কাপোৰ অলপমান জাপিবৰ কাৰণে আছে সেইখিনি জাপি ল'ম। ল'ৰাটোৰ কাপোৰখিনি এনেকৈ বাহিৰত উলিয়াই থৈ দিওঁ, মানে তাক যিহেতু দৰকাৰেই হৈ থাকে ন, আৰু এই প্ৰস্ৰাৱ কৰিলে আকৌ পেণ্ট সলাবলগীয়া হয়, এই কিবা এটা খালে আকৌ লেতেৰা কৰিলে, তেনেকৈ তাক বাৰে বাৰে কাপোৰ চেঞ্জ কৰি থাকিবলগীয়া হয়, সেইকাৰণে তাৰ কাপোৰখিনি মই বাহিৰতে এনেকৈ উলিয়াই থৈ দিওঁ। আৰু সেইখিনি কাপোৰ দেখিছেনে, সেইখিনি মানে অকণমান লেতেৰা হৈ আছে, সেইখিনি ধুবৰ কাৰণে উলিয়াই থৈছোঁ। গৰমত লেতেৰা নহ'লেও আপুনি এবাৰ যদি দিনটো কাপোৰখিনি পিন্ধে আকৌ ভাত পানী বনালে মানে আকৌ লেতেৰা হৈ যায়, সেইকাৰণে মই সেইখিনি তেনেকৈ থৈ দিছোঁ আৰু এতিয়া ধুবলৈ বুলি লৈ গৈছোঁ। আৰু এয়া দেখিছে দেহা সাৰ পালে অকণমান ফুলে, সি সাৰ পাই এতিয়া এয়া খেলি আছে, পুতলাটো দি দিছোঁ বটলটো আৰু সেই ফুটবলটোৰ লগত খেলি থাকে, আৰু এতিয়া সি অকণমান খেলক, মই এতিয়া আহিছোঁ ঘৰটো ঝাৰু দি লওঁ আৰু ধুনীয়াকৈ সাৰি পুচি লওঁ, সাৰি পুচি লৈ এতিয়া আকৌ গা ধুবৰ কাৰণে যাব লাগিব। হ্যালো এভরিওয়ান, গুড মর্নিং, আশা করো আপনাদের সকলো ভালে আছে, আর মোর চ্যানেলের অন্য একটা ভিডিওতে আপনাদের সকলকে পুনর্বার স্বাগত জানাইছো। আর আজিও নিয়মীয়া যেখানে কাম হয় সেইখানে করা হয়ে গেল, ঘর সরা, বাসন বর্তন ধোয়া পখলা, এইবিল আর ধুনকে দেখা খুয়ালো, আর খুয়াই এটা সি শুই গল, আর মই কাপড় আসলে ধুবলে কাপড়খিন ধুলো, গা ধুলো, আর এতিয়া যাও পূজা করবলে, আর তারপিছতহে চাহ খাম, তারপর ভাত বনাব লাগিব, আর আজি অকনমান রেস্ট লব লাগিব, মানে একদম বহুত টোপনি ক্ষতি হয়েছে, আর মই কোনদিনানো ভালকে টোপনি মারিছিল একো কমেই নাপাও, মানে লড়াছালীর লগত এটো যিসকল নতুনকে মাক হয়েছে তেওঁলোকে সকলে গমেই পাব কিমান মানে টোপনি ক্ষতি কৰিবলগীয়া হয়, ৰাতি বিশেষকৈ চাই থাকিব লাগে, মাজে মাজে আকৌ যদি ৰাতি সাৰ পাই যায় কেনেবাকৈ বাচ্চাটো তেতিয়াও আকৌ আমিও সাৰ পাব লাগে, তেনেকৈ মানে পুৰা টোপনি ক্ষতি হৈছে, আৰু সেইকাৰণে আজি ভাবিছোঁ অকণমান ৰেষ্ট ল'ব লাগিব, আৰু এতিয়া যাওঁ পূজা কৰোঁগৈ, তাৰপিছত বাকীখিনি আপোনালোকক সবিশেষ দেখাম, গতিকে চাই থাকিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে কৰি দিব, আৰু লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু এইফালে গা পা ধুই আহি ধুনীয়াকৈ চাকি জ্বলাই ল'লোঁ, আৰু এতিয়া অকণমান চাহ খাম, দেহা মানে ৰাতিপুৱা আহি সাৰ পাই অকণমান সময় খেলি পেলাইনি শুলে, তাৰপিছত আকৌ খেলিলে, তাৰপৰা আকৌ শুলে, আৰু এইফালে চাকি জ্বলাই হোৱাৰ পিছত অকণমান চাহ বহাই দিছোঁ, চাহ অকণমান খাম, এওঁ খাই ল'লে নিজে বনাই পেলাইনি মই গা ধুব যাওঁতে, আৰু এতিয়া মই অকণমান বহি পেলাইনি চাহকণ ধুনীয়াকৈ খাই লৈছোঁ, চাহকণ খালেহে মানে মনটো ভাল লাগে, আৰু আৰু টোপনি ক্ষতি হৈ থাকিলে এনেও চাহকাপ খাই দিলে মানে বহুত ফ্ৰেছ লাগে, আৰু ধুনীয়াকৈ বহি এতিয়া মই চাহকাপ খাই লওঁ, চাহকাপ খোৱাৰ পিছত আকৌ ভাতৰ যোগাৰ কৰিব হ'বই, আৰু বাকীখিনি আপোনালোকে ভিডিঅ'টোত সকলো দেখা পায়েই থাকিব, গতিকে কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকে চাই থাকিব, আৰু চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু
তেনেহলে চাই থাকো ভিডিওটো শেষলৈকে। আৰু এফালে হাজবেণ্ড গৈছিলে দোকানলৈ, তাৰপৰা মোলে এইটো এটা দৈ লৈ আনিছিলে খাবৰ কাৰণে, মিঠা দৈ। আৰু এতিয়া মই দেহাৰ ওচৰতে বহি পেলাই খাই আছোঁ। আৰু দেহা সাৰ পালে আৰু কিবা এটা খোৱা দেখিলে সি মুখলৈ খুব চায়, কিন্তু এইবিলাক বস্তু এতিয়াতো তাক দিব নোৱাৰোঁ, গতিকে মোৰ মনটো বহুত বেয়া লাগে। তাৰ আগত মানে পৰাপক্ষত মই নাখাওঁৱে, কিন্তু এতিয়া সি যিহেতু তাৰ ওচৰত অকণমান আহি বহিছোঁহি, সেইকাৰণে মই খাইছোঁ। আৰু তাক কৈছোঁ তুমি পিছত খাবা বুলি ডাঙৰ হ'লে, আৰু কিন্তু কম আৰু সৰু ল'ৰা ছোৱালী। আৰু এইফালে ভাতৰ যোগাৰ কৰিবলৈ আহিছোঁ পাকঘৰলৈ বুলি। আজি বনাবলৈ লৈছোঁ কল পচলা, আলু, মচুৰ আৰু বেঙেনা দি পেলাই এনেকৈ এখন ধুনীয়াকৈ চব্জি বনাম। সেইদিনা মা আৰু ভণ্টি আহিছিলে, আহোঁতে অকণমান পচলা লৈ আনিছিলে। মই এনেকৈ পচলা হওক, কলডিল হওক, ৰঙালাও হওক, এনেকৈ মচুৰ দাইল, আলু, কিবা কিবি দি পেলাই একেখনীয়া কৰি বনাই খাই খুব ভাল পাওঁ। আৰু এয়া আমাৰ চব্জি বনি হৈ গৈছে আৰু অলমষ্ট, অকণমান পানী অকণমান শুকালেই হৈ যাব খাবলৈ ৰেডি। আৰু আপোনালোকে এনেকৈ কোনে খাই ভাল পায় জনাব, মই বহুত ভাল পাওঁ আৰু সেইকাৰণে বনাইছোঁ। আৰু অকণমান কিবা ছালাড অকণমান বনাম আৰু, বাকী একো বনাই নাথাকোঁ, গৰম লাগিছে বহুত। আৰু এয়া খানা ৰেডি হৈ গ'ল, এফালে কলপচলাৰ চব্জি, এফালে ভাত আৰু অকণমান বিলাহীৰ চাটনি বনাইছোঁ, বিলাহী, জলকীয়া, পিঁয়াজ, আদা এনেকৈ দি পেলাইনি। আৰু এতিয়া তেনেহ'লে ভাতকেইটা খাই লওঁ, খাই পেলাইনি আপোনালোকক আকৌ পুনৰ লগ পাম। এয়া অৱশ্যে মই পিছতে খাইছোঁ দেই, সেয়া যে বাঢ়ি বঢ়া দেখিছিলে আপোনালোকে, সেয়া হাজবেণ্ডক আগে বাঢ়ি পেলাইনি খুৱাই ল'লোঁ। আৰু তেওঁ এতিয়া ল'ৰাটো ৰখি দিছে, এতিয়া মই খাই লৈছোঁ। আকৌ তেনেহ'লে লগ পাই আছোঁ আপোনালোকক, চাই থাকক ভিডিঅ'টো শেষলৈকে। ভাত পানী খাই পাই আজৰি হৈ গ'লোঁ আৰু আমাৰ দেহাকো খুৱাই ল'লোঁ। খুৱাই পাই আজৰি হৈ পেলাইনি এতিয়া তাক অকণমান খোৱাবলৈ চেষ্টা কৰোঁ, খুৱাই নোহে নাজানো, কিন্তু দেই বহুত উৎপতীয়া হৈছে, দিনক দিনে বহুত উৎপতীয়া হৈছে। ই ঠাণ্ডা ঠাণ্ডা বুলি ভাবিছিলোঁ, কিন্তু ই ঠাণ্ডা নহ'ব, ই বহুত খটাখো হৈছে। আৰু এতিয়া অকণমান তাক সেইকাৰণে খোৱাবলৈ চেষ্টা কৰোঁ। আৰু দেখিছে চকুবিলাক সোমাই গৈছে, মানে কি হৈছে শুবলৈয়ে টাইম পোৱা নাই। আৰু তেতিয়াহ'লে আপোনালোকেও ভাত পানী খাই বৈ লওক, আকৌ আপোনালোকক কিমান কি দেখাব পাৰোঁ নাজানো, চেষ্টা কৰিম সন্ধিয়ালৈকে আপোনালোকক কি কৰিব পাৰোঁ কি কৰিব নোৱাৰে এইখিনি দেখাবৰ কাৰণে। গতিকে চাই থাকিব মোৰ ভিডিঅ'টো। তুম যাওঁ আহা ধ্যা দে হা, তুমি যাবা নাই দে দে হা দে হা। মানে এতিয়া টোপনি গ'লোঁ অকণমান সময় শুলোঁ বাৰু দেই, আৰু এতিয়া উঠি আহিছোঁ এতিয়া পাকঘৰলৈ আহিলোঁ। পাকঘৰলৈ অথনি ভাত খোৱা বাচনকেইটা তেনেকৈয়ে থৈ দিয়া আছিলে, ধোৱাই নহৈছিলে, মানে কি হ'ল অকণমান ভাবিলোঁ শুই লওঁ বুলি, বাচনখিনি পিছতে ধুম আৰু ভাত পানী বনালোঁ ন, তাৰপিছত
খুব গরম উঠিলে, আৰু গৰমতে বোলো মই এতিয়া নুধুওঁ, সেইকাৰণে থৈ দিলোঁ। ধুই পেলাই এতিয়া মই উঠি আহি পেলাইনি বাচনখিনি ধুলোঁ বাৰু। ধুই পেলাইনি এতিয়া আপোনালোকক বস্তু এটা দেখাইছোঁ, চাব দেই। আৰু এইফালে কালি যে মই মন্দিৰলৈ গৈছিলোঁ, মন্দিৰলৈ যাওঁতে এয়া মটৰ তিয়াই থৈছিলে হাজবেণ্ডে, গতিকে এতিয়া সেইখিনি বনোৱা নহ'লে, মানে যিহেতু আজিকালি বকে মটৰ হওক কিবাকিবি এইবিলাক বেছিকৈ খাব পৰা নাযায়, গেছ হৈ যোৱাৰ ভয়তে মই নাখাওঁ, মানে বহুত বস্তু বাচি কুচি খাইছোঁ, আৰু এইফালে সেইকেইটা মটৰকেইটা আৰু বেছিকৈ ভিজি থাকিলে বেয়া হৈ যাব, সেইকাৰণে অকণমান ভাবিছোঁ অকণমান নিমখ আৰু হালধি দি ভাজি পেলাওঁ, ভাজি পেলাই থৈ দিওঁ, চাহৰ লগত খাব পৰা যাবহি। আৰু এতিয়া সেইকাৰণে মটৰকেইটা ভাজিছোঁ চাহৰ লগত খাম বুলি, কিন্তু মই নাখাওঁ দেই, মই তেখেতকহে দিম, তেওঁৱে তিয়াইছিলে গতিকে তেওঁকে দি দিম গোটেইখিনি খাবৰ কাৰণে। মোৰ গেছ হোৱাৰ ভয়ত মই আজিকালি বহুত ভয় লাগে, সেইকাৰণে অকণমান বাচি কুচি খাব লৈছোঁ। আৰু এইফালে চাহো বাকি লৈছোঁ বিস্কুটৰ সৈতে, আৰু এতিয়া চাহকাপ খাই লওঁ। আৰু তেনেহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ, আৰু পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম আপোনালোকৰ মাজলৈ।